নেচিব লাগালে আৰু আজি এতিয়া ৰাতিপুৱা ব্লগটো আৰম্ভ কৰিছোঁ। এতিয়া 8টা বাজিলে, অলৰেডি মই অকণ ভাত বহাই দিছোঁ, বইল ভাত অকণ বনাইছোঁ, এইকণ খাই পেলাই ওলাই যাম। আজি অকণমান বাহিৰত যাওঁ বুলি ভাবিছোঁ, আজি যিহেতু সপ্তাহটোৰ শেষৰটো দিন হয়, সেইকাৰণে ভাবিছোঁ অকণ ওলাই যাওঁ। ব্লগ তেনেহ'লে ব্লগটো আৰম্ভ কৰোঁ আৰু ব্লগটো শেষলৈ চাই থাকিব, শেষত জনাবলৈ নাপাব ব্লগটো চাই কেনেকুৱা পালে। ব্লগ তেনেহ'লে আৰম্ভ কৰোঁ। হেল্ল' কৰা বেলে
Okay. Yeah. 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 So, my life will be. Guria, guria. Hey, Chamar, guria.